প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে লেসন 4 পৃষ্ঠা নাম্বাৰ 65 সেই ফটো পঢ়াবৰ কাৰণে মই আগবাঢ়িছোঁ তোমালোকে মন দিবা ইয়াত কৈছে লুক এট দি পিকচাৰ তোমালোকে ছবিখনলৈ চাবলৈ কৈছে তোমালোকে ছবিখিনি ভালদৰে মন কৰাচোন এইখন এখন ভান মানে এইখন এখন গাড়ী ক'ৰ ৰাস্তাত চলি আছে হয়নে ষ্ট্ৰীট লাইট এইবিলাক ডাঙৰ ডাঙৰ বিল্ডিং হয়নে এখন ভান ৰৈ আছে তোমালোকে মন কৰিছানে আকৌ এখন ভান কি হৈছে চলিবলৈ লৈছে একেখন ভানে ভ্ৰুম ভ্ৰুম কি শব্দ কৈছে ভ্ৰুম ভ্ৰুম ধোঁৱা ওলাইছে দেখিছেনে তাৰপিছত ভানখন চলি আহি আছে আহিলে এইখন ইয়াত এইটো জেব্ৰা ক্ৰচিং এই জেব্ৰা ক্ৰচিঙত মানুহ অহা যোৱা কৰে খোজকঢ়া মানুহ যিখিনি পেডেল কৰা সেইখিনি মানুহ অহা যোৱা কৰে এইবিলাক এইটো এটা ব্যস্ত ৰাস্তা স্কুটাৰ গৈছে গাড়ী মটৰ গৈছে অটো গৈছে এই কুকুৰটো দেখি ৰেড ভানখন ৰৈ গৈছে দেখিছেনে ব্ৰেক মাৰিছে ছবিখিনি তোমালোকে বাৰু ধৰিব পাৰিছা তোমালোকে নিশ্চয় বুজি পাইছা তোমালোকে বুজি পাইছাই কিন্তু তোমালোকে বুজি পাবৰ কাৰণে মই সহজ কৰি দিছোঁ দি ডগ এণ্ড দি ৰেড ভানছ এতিয়া কুকুৰটো ৰেড ভানখন সেই ৰাখিলে ৰখাৰ পিছত কুকুৰটো কি হ'ল ভানখনৰ ভিতৰত সোমাই গৈছে তাৰপিছত এতিয়া এই জেব্ৰা ক্ৰচিংটোত হেৰিয়ত সিহঁতে কি হৈছে এই ল'ৰা দুজন পাৰ হৈ গৈছে আৰু কি হৈছে ভানখনে কি শব্দ কৈছে পিট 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 পিটকৈ এখন হৰ্ণটো বজাই দিছে আৰু এই ল'ৰাকেইটা ছিগনেল দিছে ল'ৰাকেইটা পাৰ হৈ গৈছে আৰু ভেনখন তাৰপিছত ভেনখন এই কুকুৰটো নমাৰ নিৰ্দিষ্ট স্থানত কি হৈছে ভেনখন নামিছে কুকুৰটো ভেনখনে হেৰি কৰিছে কুকুৰটো নামিছে দেখিছেনে বাৰু কুকুৰটো উঠিছেও আৰু নামিছেও এতিয়া এক্টিভিটিছ আছে আমি এক্টিভিটিছ ভালকৈ মন কৰোঁ 1 নম্বৰ লেটছ লিষ্টন টু দি ষ্টৰি অফ দি ডগ এণ্ড দি ৰেড ভান হয়তো এই সাধুটো ক'ব ইয়াত One day a small dog on the road felt very hot. He looked up at his big sun. It was shining brightly. He wanted to have a long ride in a vehicle. He waited by the side of the road eagerly for the red van to come. He heard a noise and looked back. He saw his friend the fox and the ox. They were in a quake at the ticket counter. He wanted to say good morning to them, but just then the red van came. Vroom vroom vroom. The dog signaled. The van stopped. The dog jumped into the van. The van took him for a long ride. There was a cold wind blowing through the window. The dog enjoyed the ride very much. He felt very happy. He thanked the van for the ride. মই আকৌ এবাৰ ইংৰাজীত পঢ়িছোঁ মন দিবা Listen to the story of the dog and the red van. One day a small dog on the road felt very hot. He looked up at the big sun. It was shining brightly. He wanted to have a long ride in a vehicle. He waited by the side of the road eagerly for the red van to come. He heard a noise and looked back. He saw his friend the fox and the ox. They were in a quake at the ticket counter. He wanted to say good morning to them, but just then the red van came. Vroom vroom vroom. The dog signaled. The van stopped. The dog jumped into the van. The van took him for a long ride. There was a cold wind blowing through the window. The dog enjoyed the ride very much. He felt very happy. He thanked to the van for the ride. আকৌ এবাৰ পঢ়ি দিছোঁ মন দিবা অসমীয়াত পঢ়িবা অসমীয়াত পঢ়িম One day a small dog on the road felt very hot. One day এদিন এখন a small dog এটা সৰু কুকুৰ হয়নে on the road ৰাস্তাত felt very hot তাক খুব গৰম লাগিলে কুকুৰটো কি লাগিলে খুব গৰম লাগিলে He looked up at the big sun. সি
ডাঙৰ সূৰ্যটোলৈ চালে ডাঙৰ সূৰ্যটোলৈ চালে ইট ৱাজ শ্বাইনিং ব্ৰাইটলি কুকুৰটো কি হৈছে ইট ৱাজ শ্বাইনিং ব্ৰাইটলি সূৰ্যটো কি হৈছে একদম তেজ একদম উজ্জ্বলভাৱে তেঁতেকে ওলাইছে আৰু তেঁতেকে ওলাইছে হি ৱান্টেড টু হেভ এ লং ৰাইড ইন এ ভেহিকুল হি ৱান্টেড টু হেভ এ লং ৰাইড ইন এ ভেহিকুল সি কি হ'ল ভেহিকুল ভানখনত সি উঠিবৰ কাৰণে দীঘল সি যাবৰ কাৰণে সি ইচ্ছা কৰিলে সি ভানখনত বহুত দূৰ যাবৰ কাৰণে সি কি কৰিলে ইচ্ছা কৰিলে হি ৱেইটেড বাই দি ছাইড অফ দি ৰোড এগাৰলি ফৰ দি ৰেড ভান টু কাম হি ৱেইটেড সি কি হ'ল অপেক্ষা কৰিলে বাই দি ছাইড অফ দি ৰোড ৰাস্তাৰ কাণত সেয়া ৰাস্তাৰ কাণত সি ৰৈছে নাই দেখিছে নাই এই ৰাস্তাৰ কাণত দেখিছে নাই এগাৰলি একদম পূৰা একদম আমি যেনেকৈ হেৰিখনৰ কাৰণে অপেক্ষা কৰি থাকোঁ কেতিয়াবা গাড়ীৰ কাৰণে আমি যেনেকৈ অপেক্ষা কৰি থাকোঁ তেনেকৈ তেনেকুৱা ইচ্ছুকভাৱে আহিব ভানখন আহিব মই উঠিম যাম তেনেকুৱা এটা মানে কি মনোভাৱে এগাৰলি ফৰ দি ৰেড ভান টু কাম সেই ৰঙা বাছখনে আহিব যাহা তাহ সি বাছতো নুঠে সেই ৰঙা বাছখনতহে সি উঠিব ভান টু কাম হি হিয়াৰ্ড এ নইজ এণ্ড লুক বেক হি হিয়াৰ্ড এ নইজ সি এটা কোলাহল শুনিবলৈ পালে এণ্ড লুক বেক আৰু পিছফালে চালে হি চ হিজ ফ্ৰেণ্ড দি ফক্স এণ্ড দি অক্স সি দেখা পালে হিজ ফ্ৰেণ্ড তাৰ বন্ধু ফক্স শিয়াল এণ্ড অক্স মানে ষাঁড় গৰু তাৰ বন্ধু কি আছিলে ষাঁড় গৰুটো আৰু ফক্স শিয়ালটো সি দেখা পালে দে ৱেৰ ইন এ কুৱেক এট টিকেট কাউণ্টাৰ সিহঁতে ক'ত ৰৈ আছে গাড়ীত উঠিবৰ কাৰণে সিহঁতে কি টিকেট কাউণ্টাৰত ৰৈ আছে সিহঁতে টিকেট কৰিব গৈছে শিয়ালটো আৰু অক্সটো ষাঁড়টোৱে গম পাইছা হি ৱান্টেড টু চে গুড মৰ্ণিং টু দেম কুকুৰটোৱে ইচ্ছা কৰিছিল সিহঁতক গুড মৰ্ণিং দিবৰ কাৰণে শুভ ৰাতিপুৱা দিবৰ কাৰণে সিহঁতক ইচ্ছা কৰিছিল বাট জাষ্ট দেন দি ৰেড ভান কেম ভ্ৰুম সেই তেনেকুৱা সময়ত সি জানে সেই কুকুৰ শিয়ালটো আৰু ষাঁড় গৰুটোক গুড মৰ্ণিং দিবলৈ ইচ্ছা কৰাৰ মুহূৰ্ততে কি হ'ল ৰেড ভানখন আহি পাই গ'ল তাৰ সন্মুখত আহি গ'লে ভ্ৰুম কৰি পেলাই আহি পাই গ'লে ভ্ৰুম দেখিছে দি ডগ ছিগনেল তেতিয়া ডগটোৱে ছিগনেল দিলে ভানখন ৰুবৰ কাৰণে কি সি ছিগনেল দি মানে হাত দাঙি দিলে বা ভৰিটো দাঙি দিলে নহ'লে মুখখন মেলি দিলে মুখখন মেলি বা জিভাখন উলিয়াই দিলে দি ভেন ষ্টপ ভেনখন ৰৈ গ'ল দি ডগ জাম্প ইন টু দি ভেন দি ডগ জাম্প ইন টু দি ভেন ডগটো কি হ'ল ভেনখনৰ ভিতৰলৈ গুচি গ'ল দি ভেন টুক হিম ফৰ এ লং ৰাইড ৰেড ভানখনে কি হ'ল তাক বহুত দূৰলৈকে ফুৰাবলৈ লৈ গ'ল লং ৰাইড দেয়াৰ ৱাজ এ ক'ল্ড উইণ্ড ব্ল'য়িং থ্ৰ দি উইণ্ডো আৰু সেই ভানখনৰ খিৰিকীয়েদি একদম পূৰা ঠাণ্ডা বতাহ বৈ আছিল দেয়াৰ ৱাজ এ ক'ল্ড উইণ্ড ব্ল'য়িং মানে বৈ থকা থ্ৰ দি উইণ্ডো খিৰিকীয়েদি দি ডগ এনজয়ড দি ৰাইড ভেৰি মাছ কুকুৰটোৱে কি হ'ল সেই লং জাৰ্ণিটো একদম সি আনন্দ উপভোগ কৰিলে এনজয়ড দি ৰাইড ভেৰি মাছ হি ফেল ভেৰি হেপী সি নিজকে বহুত সুখী অনুভৱ কৰিলে হি থেংক দি ভেন ফৰ দি ৰাইড সেই ভেনখনক সেই ৰঙা ভানখনক থেংক ইউ জনালে সেয়া শেষত থেংক ইউ জনাইছে দেখিছেনে কেনেকৈ থেংক ইউ জনাইছেনে সি সেইখনক একদম শেষত থেংক ইউ জনাইছে এইটোৱে হ'ল ভেন আৰু কুকুৰটোৰ সাধু নাও আণ্ডাৰলাইন দি ৱৰ্ড ইন টু দি ষ্টৰি ডেট বিগেন উইথ দি লেটাৰ এছ দেন চাৰ্কুল দি ৱৰ্ড এণ্ড ষ্টাৰ্ট উইথ লেটাৰ ভি নাও আণ্ডাৰলাইন দি ৱৰ্ড দি ষ্টৰি বিগান উইথ লেটাৰ এছেৰে আৰম্ভ হোৱা ইয়াত শব্দ যিমান আছে কি কৰিবলৈ কৈছে ৱৰ্ড শব্দখিনি তাত আণ্ডাৰলাইন কৰিবলৈ কৈছে এণ্ড চাৰ্কুল দি ৱৰ্ড ষ্টাৰ্ট উইথ লেটাৰ ভি আৰু ভিয়ে আৰম্ভ হোৱাৰ পৰা চাৰ্কুল দিবলৈ কৈছে এতিয়া তোমালোকৰ এইখিনি সৰু মৰু হ'ব তোমালোকে কাঠ পেঞ্চিলে দেখাই দিবা মই এবাৰ চাই দিওঁ এছেৰে আৰম্ভ হোৱা ৱৰ্ড কি আছে ওৱান ডে এ স্মল এইটোত কি হ'ব ইয়াত এডাল আণ্ডাৰলাইন দিব লাগিব এনেকৈ কি দিব লাগিব এনেকৈ এডাল আণ্ডাৰলাইন দিব লাগিব হয়নে ডগ অন এ ৰোড ফেল ভেৰি হট হি লুক আপ এট দি বিগ ছান এই ছানটোতো কি দিব লাগিব আণ্ডাৰলাইন দিব ইট ৱাজ শ্বাইনিং ইয়াতো আণ্ডাৰলাইন এটা দিব লাগিব
He wanted to have a long ride with a vehicle. He waited by the side of the road eagerly for the red van to come. He heard a noise and looked back. He saw a sort of কি দিব লাগিব আন্ডাৰলাইন দিব লাগিব গম পাইছা সেইখিনি তোমালোকক হোমৱৰ্ক কাৰণে দিলো তোমালোকে কৰি দেখাবা ইয়াৰ পিছত then the circle the word that start with the letter V আৰু V এ আৰম্ভ হোৱাখিনি কি হ'ব লাগিব V এ আৰম্ভ হোৱাখিনি ৰাউণ্ড দিব লাগিব সাৰ্কল দিব লাগিব হয়নে one day a small dog on the road felt very hot ইয়াত কি হ'ব এটোত কি হ'ব সাৰ্কল দিব লাগিব গম পাইছা V এ আৰম্ভ হোৱাখিনি V এ আৰম্ভ হোৱা কি আছে যে এ ভেহিকল দেখিছানে ইয়াত কি দিব লাগিব এটা সাৰ্কল পেন্সিলে তোমালোকে পাঠটো লিখি পেলাই পেন্সিলে তোমালোকে সাৰ্কল দিব লাগিব হয়নে এটা 2 নম্বৰ এক্টিভিটি লহ লেটস ৰিড পঢ়া a dog a small dog on the road a small dog on the road felt very hot দেখিছানে কেনেকে ওৱৰ্ড বিলাক লগ লগাই এটা এটা বাক্য বনাইছে a dog মানে এটা কুকুৰ আকৌ কুকুৰটো কেনেকুৱা কুকুৰটো ডাঙৰ নে সৰু তাৰ আকাৰ আকৃতি কেনেকুৱা এটা তাৰ মানে কি বিশেষ্য নাউন প্ৰনাউন নাউন হলে নাম বুজোৱা প্ৰনাউন হলে তাৰ দুখ গুণ কেনেকুৱা সেইখিনি কোৱা এ স্মল ডগ কুকুৰটো কি সৰু কুকুৰ এ স্মল ডগ অন দি ৰোড এটা সৰু কুকুৰ ক'ত আছে ৰাস্তাত ৰৈ আছে অন দি ৰোড ক'ত ৰাস্তাৰ ইয়াত প্ৰিপজিশ্যন আছে অন এ স্মল ডগ অন দি ৰোড ফেল ভেৰি হট সি ৰাস্তাত আছে ৰৈ আছে এইফালে ৰোডটো টেটাকে দি আছে নহয় সেইটো কাৰণে তাৰ গৰম উঠিছে গম পাইছা সেইটোৱে তেনেদৰে এইখিনি বাক্য বনাইছে say as fast as you can তোমালোকে যিমান দূৰ সম্ভৱ যিমান দূৰ স্পীড তোমালোকে পঢ়া এ ৰেড ভান এ ব্লু ভান এ ব্লেক ভান অন দি ৰোড পঢ়িব লাগে তোমালোকে যিমান স্পীড পাম এ ৰেড ভান এ ব্লু ভান এ ব্লেক ভান অন দি ৰোড এ ৰেড ভান এ ব্লু ভান এ ব্লেক ভান অন দি ৰোড এ ৰেড ভান এ ব্লু ভান এ ব্লেক ভান অন দি ৰোড এ ৰেড ভান মানে কি এখন ৰঙা ভ্যান এ ব্লু ভান এখন নীলা ভ্যান এ ব্লেক ভ্যান অন দি ৰোড এখন কোলা ভান ক'ত আছে ৰাস্তাত আছে তোমালোকে বুজি পাইছানে মই ভাবিছোঁ তোমালোকে নিশ্চয় বুজি পাইছা যদি বুজি নোপোৱা তোমালোকে ক'বা ইয়াৰ পাছত 3 নম্বৰ এক্টিভিটিটোলৈ আহোঁ কি কৈছে কুৱেক who are in the quake a fat man a thin man and a woman in the quake নহয় এইটো কুই হ'ব মই চাই দিছোঁ QUE মই তোমালোকক পটককৈ চাই দিছোঁ QUE তোমালোকৰ ডিকশ্যনাৰী আছেনে বাৰু OPQR ইয়াৰ পিছত আহিব QU কি হ'ব QUE হ'ব না এইটো টিকনি কি ওলমি থকা গোঠা টিকনি এইটো হয়নে টিকনি এই পিকটেল ওলমি থকা গোঠা টিকনি ঠিক আছে Kui, who are in the kui? A fat man, a thin man, and a woman in the kui. Tikoni আছে কাৰ টিকনি আছে kui let's say tikoni who are in the kui কাৰ ন টিকনি আছে a fat man এজন শকত মানুহ a thin man এজন ক্ষীণ মানুহ and a woman in the kui এজনী মাইকী মানুহ
এজন শকত মানুহ, এজন ক্ষীণ মানুহ, এজনী মাইকী মানুহ, কাৰ টিকনি আছে? টিকনি কাৰ আছে? এতিয়া চাৰ্কুল দি লেটাৰ কিউ ইন দ্য ৱৰ্ডছ ইন দ্য বেক। এইটো কি হ'ব? চৰাই পাখি হয়নে? এইটো কুইল বুলি কয়। এইটো কিবা এটা হ'ব, এইটো বাৰু এইটো আমি পঢ়িব লাগে। কুইল্ট, কুইন, কুট, ফক্স, কুই, কুইল, কোৱেৰেল। লুক এট দি পিকচাৰ এণ্ড চে হোৱাট দিছ এনিমেল চে। এতিয়া এই ছবিখনলৈ চাই পেলাই এইকেইটাই কি কি কয় সেইটো আমি ক'ব লাগে। এই ডগ বাৰ্ক হয়নে? এই কাও মৌ। এই ডোভ, সেইটো মই তোমালোকক চাই পেলাই পিছত ক'ম। এই কেট কি হ'ব? মিউ হয়নে? কেট মিউ, এইখিনি চাউণ্ড কৰে। বাৰু তোমালোকক মই 4 নম্বৰ এক্টিভিটিটো পুনৰ কৰি দিম, আৰু 3 নম্বৰ আৰু 4 নম্বৰ এক্টিভিটিটো, 5 নম্বৰ এক্টিভিটিটো পুনৰ কৰি দিবলৈ মই চেষ্টা কৰিম। আজিলৈ ইমানেই। তোমালোকে ঘৰত পঢ়িবা। ধন্যবাদ ছাত্ৰ ছাত্ৰীসকল। তোমালোকে হয়তো 1 নম্বৰ 2 নম্বৰ এই এক্টিভিটিকেইটা সম্পূৰ্ণকৈ ধুনীয়াকৈ বুজি পাইছা আৰু ছবিখন ভাবিছোঁ তোমালোকে ঘৰত পঢ়িবা, পঢ়ি পেলাই হোমৱৰ্কখিনি দেখাবা বুলি আশা কৰিছোঁ। আৰু তোমালোকে যিমানে পঢ়িবা সিমানে পাৰিবা। ধন্যবাদ।